এইজনী আমাৰ মৰমৰ উজু, তাইৰ 2 বছৰ সম্পূৰ্ণ হৈছে। মাক দেউতাকে আজি আমাক সকলোকে খাবলৈ মাতিলে তাইৰ জন্মদিনৰ কাৰণে। গতিকে আজি বিশেষ এটা ৰেচিপি আছে। সেই ৰেচিপিটো কেনেকৈ ৰান্ধিছে আৰু কোনে ৰান্ধিলে সেইটো আপোনালোকক দেখুৱাম। উজুৰ দেউতাক প্ৰকল্পই তেওঁৰ ষ্টাইলত আজি বিৰিয়ানী বনাই খুৱাব আমাক। গতিকে বিৰিয়ানীটো তেওঁ কেনেকৈ ৰান্ধিছে সেইটোকে আপোনালোকক দেখুৱাম। বিৰিয়ানীখিনি বনাবৰ কাৰণে এয়া মাংস, চিকেন হয়। তাৰপিছত এইখিনি পিঁয়াজ প্ৰায় 7-8টামান আছে, এইখিনি এনেকৈ কাটি লৈছে। তাৰপিছত গুড়ি কৰি ল'ব অলপ। ইয়াতে আছে আদা নহৰু, এইখিনি পেষ্ট বনাই ল'ব। এয়া গৰম মছলা, লং, ইলাচি, জালুক, এনেকৈ গৰম মছলাখিনি আছে। আৰু টেষ্টটো আহিবৰ কাৰণে ইয়াত দিব এইটো টমেটো চচ। তাৰপাছত কেনেদৰে ৰান্ধিব সেইটো আপোনালোকক দেখুৱাই থাকিম। মাংসখিনি প্ৰথমতে মেৰিনেট কৰি ল'লে। মেৰিনেট কৰোঁতে কি কি দিছে? জিৰা, ধনিয়া, তেল। কিমান সময় ৰাখিব? 10 মিনিটমান হৈ যায় ন? হাতেৰে ধুনীয়াকৈ সানি দিছে মছলাখিনি যাতে মাংসখিনিৰ ভিতৰত সোমাই যায়। মাংসখিনি মেৰিনেট কৰি হৈছে। এইফালে এয়া কাৱলী বুটৰ চলে বনাইছে। 5 মিনিটমান পাছতে এইখিনি হৈ যাব। পিঁয়াজটো বেছিকৈ দিছে ইয়াত যাতে গ্ৰেভিটো ভাল হয়। এইখিনি লাবৰা ভাজি, চব মিক্স আছে আৰু এইটো আচলতে লাবৰাটো নামনি অসমত খুবেই জনপ্ৰিয় ভাজি চব্জি আৰু এইটো হৈছে পনীৰ, বাটাৰ পনীৰ মছলা। বিলাহী আৰু পিঁয়াজটো বেছি হেৰি আছে, বাটাৰ চিকেন। এইখিনি হৈ গ'ল। এইখিনি দুইখিনি হৈ গ'ল আৰু বাকী আগবঢ়াই আছোঁ। দেখিবলৈ ধুনীয়া হৈছে, খাবলৈ টেষ্টিয়ে হ'ব। বিৰিয়ানীখিনি ৰান্ধিব হৈ গ'ল। কেৰাহী গৰম কৰি ঘিউ দিলে 2 চামুচ। তাৰপিছত ঘিউখিনি গৰম হ'ব। ইয়াতে আৰু বাকী বস্তুখিনি দি থাকিব। এইজনী আমাৰ বাৰ্থডে গাৰ্ল। এইখন চকীতে তাই গোটেই সৰুৰে পৰা একদম ডাঙৰ হ'ল ন? মাকে ইমান সাৱধানকৈ ৰাখিলে। আপোনালোকে এইখন চকীখন গোটেইখন দেখুৱাই দিছে। একদম সৰুৰে পৰা তাই এইখনতে ডাঙৰ হ'ল। এদিনো নপৰিলে ন? নপৰিলে। টোপনি যোৱাৰ আগতে এইখনত অকণমান চলাই দিব লাগে এনেকৈ গোটেই ঘৰটো। তাৰপাছতে শুব তাৰমানে। এইখিনি ব্ৰাউন কালাৰ হোৱালৈকে ভাজিলে। এতিয়া মিক্সিৰ জাৰটোত এইখিনি মেৰিনেট কৰি ৰখা মাংসখিনি এতিয়া এইখিনি বনাব। মাংসখিনি যিহেতু সৰহ সেইকাৰণে ইয়াত 1.5 কাপমান তেল দিছে। আৰু এতিয়া মেৰিনেট কৰি ৰখা মাংসখিনি ইয়াত আধা ভজা কৰি ল'ব। কাশ্মীৰী আছিলে, কালাৰ আহিবৰ কাৰণে দিছোঁ।
এইটো কওক তুমি নিজে বনাই লোৱা মছলাটো এইটো যিটো গৰম মছলাটো আছিলে যে সেই দেখুৱাইছিলোঁ আপোনালোকক সেই গৰম মছলাখিনি ঢালি দিছে প্ৰায় 1.5 চামুচমান দিছে এতিয়া এইখিনি খুব ধুনীয়াকৈ লৰাব এতিয়া নিমখ দিম এইটো মেৰিনেট কৰোঁতে নিমখ দিয়া নাছিলে এতিয়া ইয়াত নিমখখিনি যোগ কৰিব আন্দাজমতে এইখিনি এতিয়া অলপ সময় ঢাকোন মাৰি সিজিবলৈ দিব গেছটো বঢ়াই দিছে মাংসখিনি যিহেতু আধা সিজা হ'লেই এতিয়া এইটো বাসমতি ৰাইচ লৈছে ইণ্ডিয়া গেট বাসমতি ৰাইচটো ইয়াৰ বিৰিয়ানীখিনি খাবলৈ খুব ধুনীয়া হয় চাউলখিনি প্ৰথমতে ধুই ল'ব চাউলখিনি খুব ধুনীয়াকৈ ধুব ধুই 15 মিনিটমান সময় ফুটা লগা এটা বাচনত ৰাখিব যাতে ইয়াৰ পৰা পানীখিনি নিগৰি ওলায় চচপেনটোত পানী দিলে জোখমতে আৰু এই পানীখিনি গৰম হ'বলৈ দিছে ইয়াতে দিছে 4-5 কিলোমান তেজপাত 5-6টামান ইলাইচি লং দালচেনি জালুক আৰু ষ্টাৰটো লগতে আৰু দিছে 2 চামুচ ঘিউ এইখিনি পানীখিনি ভালকৈ উতলিব লাগিব ইয়াত আৰু এটা বস্তু যোগ কৰিছে সেয়া হৈছে মিঠাতেল 2 চামুচমান দি দিছে পিঁয়াজ নহৰু আদা পেষ্ট বনাই লৈছিলে এতিয়া সেই পেষ্টটো মাংসখিনিৰ ওপৰত ঢালি দিলে আৰু প্ৰায় 90% সিজিবলৈ দিব সম্পূৰ্ণকৈ সিজিবলৈ নিদিয়ে কাৰণ বিৰিয়ানীটো বনাওঁতে আকৌ অলপ সময় সিজিব যে বেছি সিজিলে মানে তেতিয়া খাবলৈ ইমান ভাল নালাগিব গৰম পানীখিনি যিখিনি লং ইলাচি দালচেনি দিছিলে তাৰ পৰা দালচেনি আৰু লংখিনি উঠাই দিব নহ'লে মানে টেষ্টটো বেছি হেৰি হৈ যায় বেয়া লাগে মাংসখিনি হৈ গ'ল এয়া ইমানতে গেছটো অফ কৰি দিছে পানীখিনি উতলিলে এতিয়া উতলা পানীখিনি চাউলখিনি অলপ শুকান নিচিনা হৈ গৈছে এতিয়া পানীখিনি চাউলখিনি ঢালি দিব যদি চাউলখিনি বেছিকৈ কোমলে তেতিয়া ভাজি যায় হৈ যায় এইটো সিজিলে মোটামুটি 70% বইল হৈ গৈছে বাকী 30% মাংস লগত বইল হৈছে পানীটো কাঢ়ি দিম অলপ জৰ্জৰীয়া হৈ যাব এয়া
জৰ্জৰীয়া হৈ গ'ল ভাতখিনি। গোটেইখিনি সিজিবলৈ দিয়া নাই, প্ৰায় 90% সিজিছে আৰু 70%, প্ৰায় 70% সিজিছে। কুকাৰকেইটা গৰম কৰি যাতে বিৰিয়ানীখিনি লাগি নধৰে তাৰ কাৰণে নেউল চামুচ দি লৈছে। এইখিনি বিৰিয়ানী ৰেডি। এতিয়া বেলেগ এটা পাত্ৰত কুকাৰটোৰ পৰা উলিয়াই লৈছে। খুব ধুনীয়া গোন্ধ আহিছে। গোন্ধ আহিছে ন? বিৰিয়ানীৰ লগতে লুচিও আছে। আমি আকৌ লুচি বেলি আছোঁ, তাৰপিছত ভাজিম। খোৱা পৰ্ব, গতিকে আপোনালোকক ৰেচিপিখিনি দেখালোৱে। দেখিবলৈ খুব ধুনীয়া হৈছে। আগতে যিসকলে খালে খাই বহুত ভাল পালে আৰু প্ৰকল্প খুব ধুনীয়াকৈ ৰান্ধি খুৱাইছে। জীয়েকৰ বাৰ্থডে হেঁপাহ পলুৱাই ৰান্ধিলে আৰু এতিয়া আমি খাব লাগে। আৰু বৌ টেষ্ট কৰক কেনেকুৱা হৈছে। আৰু মাক এয়া মাকক পুৰা আৰাম দিছে জীয়েকক চাবলৈ, আৰু দেউতাকে গোটেইখিনি বনাই ৰান্ধি মেলি খুৱাইছে চবকে। ইমান আগ্ৰহে হৈছে দেই। বৰ ধুনীয়া, দেখোঁতে ভাল হৈছে আৰু কিমান মেহনত কৰিছে। কলডিলটো কেনেকৈ ৰান্ধিলা, চাটনিটো বনালা যদি কৈ দিয়া। কলডিলখিনি মানে কোমলীয়া যিখিনি ভিতৰত সেইখিনি সৰু সৰুকৈ কাটি, বিলাহী কাটিলোঁ এটা, কাটি তাৰপিছত আদা নহৰু জলকীয়া পিঁয়াজ অকণমানো দিব পাৰি। গোটেইখিনি তেলত অকণমান গৰম কৰি ল'লোঁ, অকণমান লেৰেলাই ল'লোঁ আৰু বস্তুখিনি, তাৰপিছত মিক্সিত মাৰি দিলোঁ। এনে কিন্তু কলডিল বুলি ক'লেহে মানে কলডিল ধৰিব পৰা হয়। খাবলৈ বহুত খাবলৈ টেষ্টি হয়, স্বাস্থ্যৰ কাৰণে ভাল। আমি দুজনী আমাৰ কিঘৰা গোট খাই এনেকৈ এটা এটা প্ৰগ্ৰেম ওলাই থাকে, গোটেইবোৰে লগ হৈ আমি খাওঁ, কি কৰোঁ, খুব ভাল লাগে। এনেকৈ মিলি জুলি আমি আছোঁ আৰু গোটেইবোৰ একেলগতে।